নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মোৰ একাউণ্টত আজি এটা মেছেজ আহিলে, মেছেজটোত লিখা আছে যে মোৰ একাউণ্টত 240,000 টকা আজি ক্ৰেডিট হৈছে, মানে মোৰ একাউণ্টত আজি 240,000 টকা এটা সোমাইছে। আৰু একাউণ্ট নম্বৰটো হৈছে মোৰ ICICI বেংকৰ, সেইটো এটা প্ৰাইভেট চেক্টৰৰ বেংক, আৰু তাতে মোৰ আজি একাউণ্টত 240,000 টকা এটা সোমাইছে বুলি মেছেজ আহিছে। তো বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক জনাম যে সেই 240,000 টকাৰ মেছেজটো মোলৈ কিয় আহিলে আৰু আপোনালোকেও পাবনে 240,000 টকা। মই কিন্তু একো কৰা নাই, এনেই মই পাই গ'লোঁ 240,000 টকাৰ এটা মেছেজ। তো আপোনালোকেও বাৰু পাবনে এই 240,000 টকাটো? তো কেনেকৈ লাভ কৰিব, কি কৰিব, সকলোবোৰৰ বিষয়ে মই আজি আপোনালোকক এই ভিডিঅ'টোত জনাবলৈ চেষ্টা কৰিম। তো মই শ্ৰী পাণ্ডিত গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো যদি চাই ভাল লাগে প্লিজ লাইক এটা কৰিবলৈ নাপাহৰিব। চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইবটো কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে এনেকুৱা ধৰণৰ খবৰবিলাক নিতৌ চাই থাকিব পাৰে। ভিডিঅ'ৰ ভিউজটো অকণমান কমি গৈছে, তো তাৰ কাৰণে আপোনালোকে প্লিজ অকণমান সহায় কৰক, ভিডিঅ'টো কাৰোবাক শ্বেয়াৰ কৰি দিম। তো মই আপোনালোকক 240,000 টকাৰ কথাটো কোৱাৰ আগতে অন্য এষাৰ কথা ক'ব বিচাৰোঁ। আৰে ভাই, 240,000 টকাৰ কথা হয়, গতিকে ইমান পটকেতো ক'ব নোৱাৰি না, অকণমান শেষত ক'ম। তো এতিয়া আপোনালোকে চাওক এইখন ফটো, এই মোবাইলটো আপোনালোকে কেৱল 291 টকাতে, 51 টকাতে লাভ কৰিব। এইটো এটা এণ্ড্ৰইড মোবাইল। এই এডভাৰটাইজটো হয়তো আপোনালোকে আজিৰ পৰা 4 বছৰমান আগত দেখা পাইছিলে, এটা 3G এণ্ড্ৰইড মোবাইল মাত্ৰ 251 টকা। যেতিয়া নেকি আমাৰ ভাৰতলৈ প্ৰথমবাৰৰ বাবে এণ্ড্ৰইড মোবাইল আহিছিলে, তেতিয়া এণ্ড্ৰইড মোবাইলবিলাকৰ দাম খুবেই বহুত বেছি আছিলে, 5,000-6,000 টকা। সেইটো সময়ত 5,000-6,000 টকাই বেছি আছিলে, আজিৰ পৰা 3-4 বছৰৰ আগৰ কথা। তো তেতিয়া যেতিয়া নেকি এই কোম্পানীটোৱে, Freedom 21 নামৰ কোম্পানীটোৱে 251 টকাত মোবাইল দিছিলে, তেতিয়া চবেই মোবাইল কিনিবৰ কাৰণে একদম সাংঘাতিক ৰকমে বুক কৰিলে এই মোবাইল ফোনটো। আৰু শেষত গৈ ওলালেগে যে এইটো এটা কোম্পানী ফ্ৰড আছিলে, যিটো কোম্পানীয়ে নেকি মানুহৰ পৰা কোটি কোটি টকাৰ লুটি লৈ গ'ল। তো বন্ধু বান্ধৱীসকল, এতিয়া আহোঁ মেইন টপিকটোৰ ফালে। তো আপোনালোকক বাৰু এইখন ষ্টৰী কিয় শুনালোঁ গম পাইনে? কাৰণ লোভত পৰি মানুহ কেতিয়াবা বহুত বেয়া বিপদত পৰি যায়। লোভেই পাপ, পাপেই মৃত্যু। মানুহে ভাবিলে যে যিটো সময়ত নেকি 3-4 হাজাৰ টকাত এণ্ড্ৰইড মোবাইল দি আছে, তো আমি সেইটো সময়ত যদি 251 টকাত এটা এণ্ড্ৰইড মোবাইল পাওঁ, তেন্তে আমাৰ বাবেতো আৰু একো ভাল খবৰ হ'ব নোৱাৰে। তো সেইকাৰণে আমাৰ ভাৰতৰ প্ৰায় 20% মানুহে এই মোবাইলটো বুক কৰিলে 251 টকা দি দি, আৰু কোম্পানী একে ৰাতিৰ ভিতৰত গায়ব হৈ গ'ল 251 টকাকে। 20% মানুহৰ যদিও আমাৰ ভাৰতবৰ্ষৰ পৰা পইচা লুটিলে, ভাৰতবৰ্ষৰ সৰ্বমুঠ জনসাধাৰণৰ 20%ৰ, তেন্তে ভাবক কিমান কোটি টকাৰ লুটি লৈ গ'ল। তো সেইকাৰণে কৈছোঁ যে লোভেই পাপ, পাপেই মৃত্যু। তো বন্ধু বান্ধৱীসকল, আজিৰ মোলৈ মেছেজ এটা আহিলে, মই ভিডিঅ' বনাবৰ কাৰণে টপিক বিচাৰি আছিলোঁ যে আজি আপোনালোকক কি বিষয়ৰ ওপৰত ইনফৰ্মেশ্যন দিয়া যাব। তো তেনে সময়তে মোলৈ এটা মেছেজ আহিলে, মেছেজটোত লিখা আছিলে যে তোমাৰ একাউণ্টত 240,000 টকা এটা ক্ৰেডিট হৈছে। মইতো শ্বকড হৈ গ'লোঁ, ভাই মোৰ একাউণ্টত 240,000 টকা এটা সোমালে। একাউণ্ট নম্বৰটো চেক কৰি চাইছোঁ, হওক চালা মোৰ একাউণ্ট নম্বৰেই, মোৰ ICICI বেংকৰ একাউণ্ট নম্বৰটো, আৰু এই একাউণ্ট নম্বৰটোত সোমাইছে 240,000 টকা। মইতো সাংঘাতিক খোজ, ভাই ক'ৰ পৰা সোমালে, কেনেকৈ সোমালে। মোৰ মাথাত খালি এটাই আইডিয়া আহিছে যে য'ৰ পৰাই নোসোমাওক কিয় চিধা মই মোৰ ইণ্টাৰনেট বেংকিংটো খুলিম আৰু পইচাটো মোৰ বেলেগ এটা একাউণ্টলৈ ট্ৰান্সফাৰ কৰি দিম। ক'ৰবাৰ পৰা যদি ভুলবশতঃ সোমাইছে, তেন্তে মোৰ পইচাটো যাতে উলিয়াই নিব নোৱাৰে কোনোৱে। তাৰপাছত মই মোৰ একাউণ্টটো খুচৰি চালোঁ, খুচৰি চোৱাৰ পাছত তাত চাইছোঁ যে ভাই মোৰ একাউণ্টততো পইচাই নাই। তো বন্ধু বান্ধৱীসকল, কথাটো হৈ গ'ল এনেকুৱা ধৰণৰ, বৰ্তমান সময়ত এনেকুৱা ধৰণৰ হয়তো আপোনালোকে বহু মেছেজ পাব আপোনালোকৰ মোবাইলত যে আপোনাৰ একাউণ্ট নাম্বাৰত 10,00,000 টকা এটা ডিপ'জিট কৰা হৈছে। তো আপোনালোকে যদি ষ্টেটমেণ্ট চাব বিচাৰে, তেনেহ'লে আপোনালোকক এটা সৰুকৈ লিংক দিব, তাত ক্লিক কৰি আপোনালোকে ষ্টেটমেণ্টটো চাব পাৰিব। কিন্তু সেইখিনিটা কথা মনত কৰিব, যিটো একাউণ্ট নম্বৰ দিব সেইটো কিন্তু আপোনাৰ একাউণ্ট নম্বৰ থাকে। তেওঁলোকে ক'ৰ পৰা কালেক্ট কৰে এই বিষয়ত নাজানো, একাউণ্ট নম্বৰটো আপোনাৰে থাকে আৰু লিংক এটা দিয়ে, তাতে ক্লিক কৰি আপোনালোকে চাব পাৰে যে আপোনালোকৰ একাউণ্টত কিমান টকা সোমালে। আৰু যাহাই আপোনালোকে সেই লিংকটোত ক্লিক কৰিব, সেই লিংকটো সম্পূৰ্ণ স্পেম লিংক হয়, আৰু তাত ক্লিক কৰি দিয়াৰ লগে লগে সঁচাকৈয়ে আপোনাৰ একাউণ্টটো
হ্যাক হয়ে যাব। তো বন্ধু বান্ধবী সকল, এই যিমানখিনি আপনাদের এতিয়ালৈকে কথা কলো সম্পূর্ণ কথাখিনি এটা বনুয়া কথা, মানে মোর মনের ফলের আপনার সাজি কৈছিল। তো এই খবরটা আপনার কিয় দিল, মানে মই যেতিয়াই নেকি বজারলৈ যাওঁ তেতিয়া প্রায়বিলাক মানুহে মোক মানে যেতিয়া লগ পায় আর বজারত, তেতিয়া কি হয় প্রায়বিলাক দোকানিয়ে মোক কয় যে মোর একাউন্টত আজি ইমান লাখ টাকা সোমাইছে, চাচুন কোরপরা সোমালে। ইজনে কব মোর একাউন্টত আজি ইমান লাখ টাকা সোমাইছে বলে মেসেজ এটা আহিছে, চাচুন কোরপরা মোর পয়সাটো সোমাইছে। মানে মানুহবিলাকে গম পায় যে মই ভিডিও চিডিওবিলাক বনাই থাকো, এই সন্দর্ভত অকনমান বেছিকৈ জানো, তো সেইকাৰণে মানে সবেই সোধে মোক। তো সেই কারণে মই আজি আপোনালোকক এই ভিডিওটির জড়িয়ে কথাটো বুঝাবলৈ চেষ্টা করলো যে আপোনালোকৰ একাউন্টত যদি তেনেকুৱা ধরনের কিবা মেসেজ আহে যে ভাই তোমার একাউন্টত ইমান লাখ টাকা এটা ডিপোজিট হয়েছে, তো পয়সাটো চাবর কারণে ইয়াতে ক্লিক করা, তেন্তে ভুলতেও আপোনালোকে ক্লিক নকৰিব, সেইবিলাক হৈছে একো একোটা স্প্যাম লিংক। আর তেনেকুৱা ধরনের যদি আপোনালোকে কিবা মেসেজ পায় লগলগ ডিলিট করে দিব, নহলে সেই মেসেজটোৰপৰাও আপনার ডিভাইসত বিভিন্ন ধরনের মালওয়্যার মানে ভাইরাস সোমার সম্ভাবনা থাকে। তো গতি বন্ধু বান্ধবী সকল, আশা করো আজির ভিডিওটির জড়িয়ে আপনাদের অকনমান হলেও বুঝব পারে মই কি বুঝাব বিচাৰিছো। যদি ভিডিওটি ইনফরমেটিভ লাগিলে প্লিজ লাইক এটা করবলে নাপাহরিব, চ্যানেলটি যদি সাবস্ক্রাইব করে সাবস্ক্রাইবটি করে লব। পুনের একটা ভিডিও লগ পাওয়ার আশা রাখিল, বিদায় মাগিছো, ধন্যবাদ, জয় অসম।